নমস্কাৰ মোৰ বন্ধু ভাইসকল, ৱেলকাম টু মাই ইউটিউব চেনেল। যোনটো JBL কেবিনেট বনাই আছিলোঁ, এইটো ছেকেণ্ড পাৰ্ট হয়। তো আজি ইয়াৰ এইবিলাক কাটি পিনি লগাম। এইটো যিটো এলেংকি লগায়, এইটো নিজে বনোৱা এলেংকি হয়। এইটো এতিয়া কাটি পিনি এতিয়া কেনেকৈ এলেংকি ঘৰতে বনোৱা হয়, বহুত মজবুত হয় এইটো বনালে। তো চাই থাকক ভিডিঅ'টো। আৰু আপোনালোকে ভিডিঅ'বিলাক চাই কিন্তু লাইক নিদিয়ে, প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰো কৰি দিব। ইয়াৰ আগৰ ভিডিঅ'টো বহুত আপোনালোকে মৰম দিছে, তো এনেকৈ দি থাকিব। বাকী গোটেইকেইটা ভিডিঅ'ত আপোনালোকক এনেকৈ আৰু নতুন নতুন মই ভিডিঅ' লৈ আহি থাকিম। এইটো আমাৰ হোম মেড এলেংকি, বহুত মজবুত হয়। এইটো না ওপৰৰ পৰা টানিলে ওলাব, নাই ইফালে ঠেলিলে ওলাব। আমাৰ গোটেইকেইটা কটা হৈ গ'ল। ওপৰৰ তলৰ ছাইডৰ অকল পিছফালৰ আৰু আগফালৰ এইটো বাকী আছে। এইটো আপোনালোকক নেক্সট ভিডিঅ'ত মই দেখাই দিম। তো এতিয়া আঠা লগাই আছোঁ, ডেণ্টেল আঠা। তো আঠা বেছি কৰি লগোৱাটো ভাল, কম কৰি লগালে খুলি যায়। তো আমি দো চাইডে আঠা লগাই ল'ম। এটা চাইডে হৈ গ'ল, ইটো চাইডে লগাই ল'ম। আপোনালোকে কেতিয়াবা ঘৰত বনালে আঠা কম নলগাব, বেছি লগাই দিব। আঠা কম থাকিলে কেতিয়াবা যদি লুইচো হৈ যায়, তেতিয়া চাউণ্ড কৰিব। কিন্তু আঠাটো হ'লে সেইটো ভালকৈ ধৰি ৰাখিব। আমাৰ এইটো দুটাটো আঠা লগাই দিছোঁ। হৈ গ'ল দুটা JBL মডেল। কমপ্লিট হোৱা নাই। এই চাওক এলেংকিটো, যোনটো এলেংকি নিজে হাতে বনোৱা এলেংকি হয়। এইটো গ্ৰিপ কাটি পিনি একবাৰ লগাই দিছোঁ। না ওপৰৰ পৰা টানিলে ওলাব, না এইফালৰ পৰা ঠেলিলে ওলাব। তো বাকী থাকিল এতিয়া পিছফালৰ আৰু আগফালৰ। এইটো মই নেক্সট ভিডিঅ'ত দি দিম। তাৰপিছত কালাৰিং আছে, স্পীকাৰ লগোৱা আছে। তো চাই থাকক। যদি ভাল লাগে শ্বেয়াৰ লাইক কৰি দিব। ধন্যবাদ।